Hello guys, welcome back to my channel The Monkmode. My name is Kaman Hussein. আজি মই পুশ আপ এজ এ বিগিনাৰ কেনেদৰে শিকিব পাৰি তাৰ বিষয়ে আলোচনা কৰিম। পুশ আপ মেইনলি চেষ্ট আৰু ট্ৰাইচেপ মাসল এংগেজ কৰে আৰু পুশ আপ ভালদৰে শিকিব পাৰিলে কিছুমান এডভান্স মুভমেন্ট এক্সপ্লোসিভ পুশ আপ, হ্যান্ডস্ট্যান্ড পুশ আপ আদি ইজিলি শিকিব পাৰি। সো মই আজি গোটেই প্ৰগ্ৰেছনটো ইজি কৰিবৰ বাবে কিছুমান ষ্টেপত ভাগ কৰি দিছো আৰু ইয়াৰ ফাৰ্স্ট ষ্টেপটো হ'ল নি পুশ আপ। নি পুশ আপ কৰিবৰ বাবে আমি প্ৰথমতে নিটো বেন্ড কৰি বডিটো ষ্ট্ৰেট কৰি ল'ব লাগিব আৰু নি পুশ আপ কেনেদৰে কৰিব লাগে মই কৰি দেখাই দিছো। ফাৰ্স্ট অফ অল আমি হাত দুখন শোল্ডাৰ এপাৰ্ট ল'ব লাগিব আৰু ডাইৰেক্টলি শোল্ডাৰৰ তলত হ'ব লাগিব আৰু বেকটো ষ্ট্ৰেট হ'ব লাগিব আৰু কেনেদৰে কৰিব লাগে মই কৰিছো। এইদৰে তলত আৰু ইদৰ ওপৰত যাব লাগিব। যদি 15টা বা 20টা ৰিপিটেশন পারফেক্টলি আৰু কমফৰ্টেবলি কৰিব পাৰিলে আমি ইয়াৰ নেক্সট প্ৰগ্ৰেছন এলিভেটেড পুশ আপ ষ্টাৰ্ট কৰিব পাৰিম। সো লেটস গো। এচিজেড পুশ আপ আমি বেঞ্চ বা ডেস্ক বা জিমত থকা বাৰ প্লেগ্ৰাউণ্ড থকা বাৰত আমি কৰিব লাগিব। এচিজেড পুশ আপটো এলিভেটেড হোৱাৰ কাৰণে সাৰফেচকো ওখ হোৱাৰ কাৰণে ইয়াত পুশ আপটো কৰিবলৈ ইজি হয় আৰু এচিজেড পুশ আপ এইদৰে কৰিব লাগে। ফাৰ্ষ্টত আমি গ্ৰিপটো শোল্ডাৰ এপাৰ্ট ল'ম আৰু ষ্ট্ৰেট শোল্ডাৰ তলত হ'ব লাগিব আৰু বেকটো ষ্ট্ৰেট হ'ব লাগিব আৰু আমি স্লোলি তললৈ যাম আৰু স্লোলি ওপৰলৈ আহিব লাগিব এইদৰে। এইদৰে 12টা বা 15টা ৰিপিটেশন পাৰফেক্টলি উইথ গুড ফৰ্ম কৰিব পাৰিলে আপুনি ইয়াৰ নেক্সট প্ৰগ্ৰেছন পুশ আপ উইথ ৰেজিষ্টেন্স বেণ্ড ট্ৰাই কৰিব পাৰিব। সো গাইজ মই ৰেজিষ্টেন্স বেণ্ডৰ সহায়ত কেনেদৰে এক্সাৰচাইজ কৰিব লাগে ইয়াৰ আগৰ ভিডিঅ'ত মই কৈছিলোঁ আৰু কেনেদৰে ছেট কৰিব লাগে তাৰ বিষয়ে মই ধুনীয়াকৈ কৈছোঁ আৰু যদি আপোনালোকে সেই ভিডিঅ'টো চোৱা নাই আপোনাৰ ডেছক্ৰিপশ্যনত লিংক পাই যাব, আপোনালোকে তাত চেক কৰিব পাৰে। আৰু ৰেজিষ্টেন্স বেণ্ড চবৰে বাবে একেই নহয়, কিছুমানৰ ষ্ট্ৰেংথ বেছি থাকে তেওঁলোকে লাইট ইউজ কৰিব পাৰে আৰু কিছুমানৰ ষ্ট্ৰেংথ কম থাকে তেওঁলোকে হেভি বা মিডিয়াম ৰেঞ্জৰ ৰেজিষ্টেন্স বেণ্ড ইউজ কৰিব পাৰে। সো মই এতিয়া ৰেজিষ্টেন্স বেণ্ডৰ সহায়ত কেনেদৰে পুশ আপ কৰিব লাগে মই কৰি দেখাই দিছোঁ। ফাৰ্ষ্টত আমি হাত দুখন শোল্ডাৰ এপাৰ্ট গ্ৰিপ ল'ব লাগিব আৰু শোল্ডাৰৰ তলত ল'ব লাগিব আৰু বেকটো ষ্ট্ৰেট হ'ব লাগিব আৰু এইদৰে আমি তললৈ যাব লাগিব আৰু স্লোলি ওপৰলৈ আহিব লাগিব। এইদৰে 15টা বা 20টা ৰিপিটেশন ৰেজিষ্টেন্স বেণ্ড উইথ পুশ আপ আপোনালোকে ভালদৰে কৰিব পাৰিলে ইয়াৰ নেক্সট প্ৰগ্ৰেছন আপোনালোকে পুশ আপ ট্ৰাই কৰিব পাৰে। নেক্সট প্ৰগ্ৰেছন পুশ আপটো ট্ৰাই কৰাৰ আগত আপোনালোকে ইয়াৰ আগৰ যিমান এক্সাৰচাইজ মই দেখালোঁ এই গোটেইবোৰ ভালদৰে কৰিব পৰা হ'ব লাগিব যাতে ষ্ট্ৰেংথটো ভালদৰে বিল্ড হয়। লাষ্টলি আমি পুশ আপ পাৰফৰ্ম কৰিবৰ কাৰণে আমি পুশ আপ পজিশ্যন যাব লাগিব। এইদৰে আমি শোল্ডাৰ উইথ এপাৰ্ট গ্ৰিপ ল'ম আৰু শোল্ডাৰৰ তলত আমাৰ হাত দুখন হ'ব লাগিব আৰু এলব'টো ইন হ'ব লাগিব, এলব' বাহিৰটো ওলালে নহ'ব, এলব' ইন হ'ব লাগিব আৰু এইদৰে আমি স্লোলি তলত যাব লাগিব আৰু এনেকৈ তললৈ ওপৰলৈ আহিব লাগিব। আপোনালোকে এটা ট্ৰাই কৰিব যাতে পুশ আপটো আপোনালোকৰ ষ্ট্ৰেট আৰু গুড ফৰ্মত হয়। হাফ ৰেপিটেশ্যন আপোনালোকে ট্ৰাই কৰিব চেষ্টা নকৰিব, হাফ ৰেপিটেশ্যন কৰিলে আপোনাৰ ইঞ্জুৰি হোৱাৰ চান্স থাকে
আৰু মাসুল বিল্ডো নহয় বা ষ্ট্ৰেংথো বিল্ড নহয় আৰু এইদৰে আপোনালোকে যেতিয়া 15টা বা 20টা 30টা যেতিয়া আপোনালোকে পাৰফেক্ট ফৰ্মত পুশ আপ কৰিব পৰা হৈ যাব তেতিয়ালৈকে আপোনালোকে এক্সপ্লোসিভ পুশ আপ যেনে আৰ্চাৰ পুশ আপছ ডায়মণ্ড পুশ আপছ আৰু বিভিন্ন ধৰণৰ ক্লেপ পুশ আপছ এইবোৰ আছে সেইবোৰ ট্ৰাই কৰিব পাৰিব সো গাইজ মোৰ ভিডিওটো যদি আপোনালোকে ইউজফুল পায় তেনে লাইক কৰি দিব সাবস্ক্ৰাইব কৰি দিব আৰু বেল নোটিফিকেশনটো ক্লিক কৰিব নাপাহৰিব আৰু আগলৈ মই এনেকুৱা ধৰণৰ বহুত টিউটোৰিয়েল ভিডিও মই আনি থাকিম সো কিপ ৱৰ্কিং আউট হেভ এ গ্ৰেট ডে বাই বাই